এইটো হৈছে একদম পুৰা ধুনীয়া ধুনীয়া হাঁহৰ মাংস আৰু ইয়াত পুৰা মছলা ঘঁহি লৈছোঁ। ইয়াত দিছোঁ হালধি আৰু মিট মছলা, জিৰা গুড়ি, ধনিয়া গুড়ি, অকণমান ৰঙৰ গুড়া, গৰম মছলা, গোটেই মছলাখিনি দি ধুনীয়াকৈ সানি লৈছোঁ। আৰু আজি এইটো স্পেচিয়েল, এই হাঁহৰ মাংসটো আজি আমাৰ পাকঘৰত বনিছে, বাট এইটো আমাৰ নহয় আচলতে। ভাগ্য পৰীক্ষা, যিহেতু দেৱালী উপলক্ষে সকলোৱে চাগে খেল খেলিছিলে। আপোনালোকে খেলিছিলে নে নাই জনাবচোন দেই। আমাৰ খেলিছিলে আৰু আমাৰ কাষৰ ঘৰৰ দাদা আৰু মোৰ সেই ফ্ৰেণ্ডজনী তেহেঁতি পালে হাঁহ আৰু আমাৰ এওঁ পালে চাউল। গতিকে আৰু চাউলো পাইছে যেতিয়া আৰু হাঁহো পাইছে যেতিয়াহ'লে আৰু একেলগে বনাই খোৱাটো আমি যে বেলেগ নহয় জানো। সেইকাৰণে ভাবিছোঁ আজি এয়া মছলা চছলা সানি লৈছোঁ। তো এইখিনি আজি গেছত নবনাওঁ, ক'ত বনাওঁ কি কথা সকলোখিনি ভিডিঅ'টোত দেখাই থাকিম। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। নতুন নতুন হৈছে চাইছোঁ যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো ব'লকচোন এতিয়া কি কৰোঁ। আমাৰ শিৱসাগৰত ইমানেই লটাৰী খেল হ'ল, মানে দেৱালীত প্ৰত্যেক বছৰে দেৱালীত বৰ ধুনীয়াকৈ আমাৰ ইয়াত শিৱসাগৰত উদযাপন কৰে। অকল লটাৰী হওক, হাউচি হওক, বহুত খেল খেলোৱা হয়। গতিকে এইবাৰ খেলত আমাৰ ভাগ্যত এওঁ বহুতকেইটা বস্তু আনিলে। যি যি আনিছে ধৰক চাউল, তেল, গাখীৰ, পাপৰ আৰু আটা, তো ইমানখিনি বস্তু আহি গ'ল। আৰু ওচৰৰ ঘৰে দাদাই আকৌ পালে হাঁহ এটা। গতিকে আমি দুই ঘৰে মিলি আজি ভাত এসাঁজ খাওঁ লৈছে। যিহেতু তেওঁলোকেও হাঁহটো পাই অকলে খাবলৈ মন নাই কৰা আৰু আমাৰো চাউল তেল পাইছে যেতিয়া মিলিয়ে এসাঁজ খাওঁ বুলি ল'লোঁ। আৰু ওচৰ চুবুৰীয়া মানুহৰ লগত সদায় মিলিয়ে থাকিব লাগে নহয় জানো। কাৰ কেতিয়া কোন মুহূৰ্তত দৰকাৰ হৈ যায় কোনো গম নাপায়। অকল ওচৰ চুবুৰীয়া বুলিয়ে নহয়, সকলো মানুহৰ লগতে আমি মিলিয়ে থাকিব লাগে। কেতিয়াবা কিবা মনৰ অমিল হ'ব পাৰে, তথাপিতো মিলিয়ে থকাটো মই বিশেষকৈ বিচাৰোঁ। আৰু গতিকে সকলোৰ লগতে ভালেই হৈ থাকিব লাগে। সেইকাৰণে আজি ভাবিছোঁ দুই ঘৰে মিলি আমাৰ পাছফালে জুহাল এখন ৰেডি কৰিছোঁ। জুহালখনতো আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ নোৱাৰোৱেই। তো কেনেকুৱা জুহাল, ক'ত কেনেকৈ কি বনাবলৈ লৈছোঁ ব'লক দেখাই থাকিম। আমাৰ ধুনীয়া জুহাল আৰু এইখন কেৰাহী দেখিছেনে, এয়া পাতি লৈছোঁ কৃষ্ণ প্ৰভু। আৰু জুইত আজি পূৰা ধুনীয়াকৈ বহি লৈছোঁ। একদম টিপটপ খানা বনাম, তাৰপিছত ভিতৰতে নি খামগৈ। ইয়াতো খাব পৰা অৱস্থা নাই, কিন্তু আজি জুহালৰ টেষ্টটো পূৰা ধুনীয়াকৈ ল'ম। এতিয়া বনাম এয়া ধুনীয়াকৈ ড্ৰাই, তাৰপিছত আকৌ গ্ৰেভি, ভিতৰত বনাম ব্ৰইলাৰ মাংস আৰু গোটেইকেইটা আইটেম আপোনালোকক ধুনীয়াকৈ দেখাম। আৰু কোনজন দাদাৰ ভাগ্যত ফুলি আজি হাঁহটো খাবলৈ লৈছোঁ তাকো দেখাম। তেল গৰম হৈ গৈছে আৰু এতিয়া মই দি দিছোঁ তেজপাত, লগতে দিছোঁ মই পূৰা পিঁয়াজ। সেইখিনি পূৰা ড্ৰাই কৰিম। জুই দেখিছা নাই কিমান ফটফটীয়া জুই জ্বলাই লৈছোঁ। আমি গাঁৱৰ আমেজটো খাম। আগৰ ভিডিঅ'ত দেখাইছিলোঁ নহয় আপোনালোকক, এয়া টেমা ৰেডি কৰিছিলোঁ। এয়া এতিয়ালৈকে চলি আছে দেখিছেনে। আৰু এতিয়া আদা ৰচুনৰ পেষ্ট অলপ দি দিম, এতিয়া পূৰা ভাজি দিছোঁ। আৰু এতিয়া পূৰা জলকীয়া দি দিম। ওচৰলৈ লৈ আনা। এতিয়া পূৰা জলকীয়া, যিহেতু ঠাণ্ডা ঠাণ্ডা অলপ আহিছে, গতিকে জলকীয়াটো মেইন পূৰা দি দিছোঁ। জ্বলা চাওক। আমাৰ এই দাদা কপালখনতে আছিলে হাঁহটো আৰু এতিয়া বনি আছে জুহালৰ। দাদা কওক কিবা এটা, আপুনি যে আমাক এৰি নোখোৱা কাৰণটো আৰু কেনেকুৱা ফিল আজি যে জুইত বনাই আছোঁ মই। এই হাঁহটো ফুটিলে লটাৰীতে, আৰু এটা হাঁহ এতিয়া অকলে খাবলৈও দিগদাৰ, ওচৰ চুবুৰীয়া লগতে আজি শ্বেয়াৰ কৰি খাইছোঁ আৰু হাঁহটো। ৱাও, থেংক ইউ দেই। আৰু একচুৱেলি ওচৰ চুবুৰীয়া ঘৰুৱা হিচাপত আছোঁ যেতিয়া আৰু মিলি মিলি খাইছোঁ আৰু সেইটোৱে। আচলতে আমাৰ ঘৰৰ মানুহখিনি বহুত দূৰত থাকে যিহেতু, গতিকে ওচৰ চুবুৰীয়া হততে বিততে পাওঁৱেই যেতিয়া, হয় নহয়। গতিকে আৰু ধুনীয়াকৈ মিলি মেলি এসাঁজ খোৱা আমেজটোৱে বেলেগ। তো আমাৰ এখেতে কিবা এটা কৈ দিয়াচোন। মই সেই ৰাইজৰ লগতে হাত চাপৰি বজাইছোঁ আৰু এতিয়া তেখেতে মন মেলিছে, আমাৰ ঘৰতে বোলো জুহালতে তৰি মেলি আমি খাওঁ। আৰু তোমাৰ ভাগ্যখনতো ধুনীয়াকৈতো চাউল পাইছিলোঁ, তেল পাইছে, পালোঁ, কণী প্লেট পালোঁ, পালোঁ মিলি মেলি আৰু। তো ফাইনেলি এতিয়া গৈ থাকে, কিন্তু চব মিলাই মেলি এতিয়া খানাটো আৰু ইয়াতে আৰম্ভ কৰিছোঁ আৰু একদম বঢ়িয়া। আৰু তুমি কিবা ক'বা? এই মেইন মালিকনী দেই, মেইন মালিকনী। ড্ৰাই একদম মজা আছে, ড্ৰাই হৈ আছে। অলপ এনেকৈ মেলি মেলি থৈ দিওঁ। দুটা এটা আলু দি দিছোঁ, দুপিচ এপিচ।
আৰু পুৰা জলকীয়া দি দিছোঁ চাওক এতিয়া পুৰা একদম ধুনীয়াকৈ ড্ৰাই হৈ গ'ল এয়া ড্ৰাই ফ্ৰাই আৰু অকণমান সময় একদম গেছ এই জুইকুৰা অকণমান কমাই এনেকৈ থৈ দিছোঁ আৰু অকণমান টান হওক এয়া পুৰা ধনিয়া কাটি দিছোঁ মোৰ ড্ৰাই ফ্ৰাই ৰেডি হৈ গৈছে এতিয়া মই কাঢ়ি থ'ম ধুনীয়াকৈ আৰু ধনিয়া স্মেলটো বহুত ভাল লাগে ধনিয়া দিবই লাগে ভাল লাগে খাই গতিকে ধনিয়া দি দিছোঁ এয়া ড্ৰাই ফ্ৰাই মোৰ ৰেডি হৈ গ'ল আৰু দেখিছেনে এয়া চাওক ড্ৰাইখিনি নমাই আকৌ তেল দি দিছোঁ ইয়াত হাঁহৰ গ্ৰেভিটো বনাম এয়া চাওক ধুনীয়াকৈ তেল দি দিছোঁ এয়া গ্ৰেভিৰ কাৰণে হাঁহ এটা হাঁহত ইমানেই মাংস ওলাইছে দেখিছেনে আগৰখিনিও ধুনীয়াকৈ সৰহকৈ এতিয়াও ধুনীয়াকৈ সৰহকৈ বহুত বেছি মাংস ওলাইছে আৰু এতিয়া খাবলৈ বহুত ভাল হৈ আছে একদম গাঁৱৰ ধান খোৱা হাঁহ দেই এয়া মোৰ এই গ্ৰেভিটো ৰেডি হৈ গ'ল এতিয়া মই ধনিয়া কাটি দিলোঁ ধুনীয়াকৈ এয়া চাওক ধনিয়া কাটি দিলোঁ আৰু কালাৰটো বহুত ধুনীয়া হৈছে আৰু যিহেতু দাইল বনামেই সেইকাৰণে মাংসটো মই ইমানতে ৰাখি দিছোঁ এয়া চাওক এয়া কেনেকুৱা ধুনীয়া লাগিছে দেখিছে জুইত বনাইছোঁ দেই একদম পূৰা টেষ্টি হ'ব খাবলৈ এয়া চাওক লটাৰীত পোৱা হাঁহৰ মাংস আজি একদম পূৰা ধুনীয়াকৈ এয়া উতলি আছে মোৰ আজি ভাত সাজ ৰেডি এয়া চাওক একদম ধনিয়া ওপৰত কাটি দিছোঁ আৰু একদম ধুনীয়াকৈ ঔটেঙা দালি বনাইছোঁ আৰু জুইত পুৰা আলু আৰু বেঙেনা পিটিকা ইমান ধুনীয়া গোন্ধাইছে নহয় আৰু এইফালে এয়া ডাক কাৰী ইমানটোতে ৰাখি দিলোঁ যিহেতু দাইল বনাইছোঁৱেই মই সেইকাৰণে ইমানটোতে মই ৰাখি দিছোঁ আৰু আনফালে ভাত এফালে ডিছ ৰেডি কৰি থৈছোঁ তেওঁলোক আহিলে ধুনীয়াকৈ কৰি দিম বাঢ়ি দিম এফালে ভাত গৰম গৰম তো এইখিনি মোৰ ৰেডি হৈছে আৰু ড্ৰাইটো একচুৱেলি আমি আগতীয়াকৈ খাই শেষেই কৰি দিলোঁ তো মাংসটো ড্ৰাই বুলি ক'লে ভাতৰ লগত খাবলৈ নাথাকেগৈ আৰু তো এয়া চাওক একদম ধুনীয়াকৈ মোৰ ডিছেছ ৰেডি হৈ গ'ল বেছি বনোৱা নাই আজি এনেকৈ চিম্পলকৈ কমকৈ বনাইছোঁ আৰু এইফালে ব্ৰইলাৰ ড্ৰাই ফ্ৰাই আৰু এইফালে আচাৰ চাচাৰ আছে আৰু কিবাকিবি জলকীয়া একদম ধুনীয়াকৈ ভোট জলকীয়া উলিয়াই থৈছোঁ একদম ধুনীয়াকৈ দি দিম এতিয়া মই মানুহ দুজনক ফাৰ্ষ্ট ভাতটো দি লৈছোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰিব নেক্সট টাইম যাতে আকৌ কি কৈ দিয়ক আৰু এনেকৈ মিলি মিলি এসাঁজ খাব পাৰোঁ ন তাকে এয়া চাওক একদম ধুনীয়াকৈ খাবলৈ দুইজন বহিছে আৰু আমি মাইকীখিনি পিছত বহিম যিহেতু আৰু আমাৰ দুঘৰ ধুনীয়াকৈ আজি হাঁহ আৰু একদম ধুনীয়াকৈ বনালোঁ জুইত আপোনালোকে দেখিছেই তো আশীৰ্বাদ কৰিব নেক্সট বছৰ যাতে আৰু দুটা হাঁহ পাওঁ আৰু আপোনালোককো মাতিব পাৰোঁ তো আজি ফাইনেলি এতিয়া এওঁলোকক দি লৈছোঁ আৰু আমি খাব আছে তো ব্লগ আজি মোৰ ইমানতে সামৰণি মাৰিছোঁ আজিলৈ আহিছোঁ বাই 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 কৈ দিয়া বাই বাই